আমার এডুকেশনাল ইউটিউব চ্যানেল বিদ্যালয় অসম চ্যানেলটো সাবস্ক্রাইব করার কারণে চ্যানেলটোর কাতে লাগি থকা রঙা রঙের সাবস্ক্রাইব বটনটো ক্লিক করে দিবা। আর সাবস্ক্রাইব বটনটো ক্লিক করার পিছত ইয়ার ওচৰতে আহি যাব এটি কলা রঙের ঘন্টি বটন বা বেল আইকন। তোমালোকে বেল আইকনটো ক্লিক করে অল অপশনত বা পার্সোনালাইজড অপশনত ক্লিক করে দিবা, যাতে চ্যানেলটোত নতুন নতুন ভিডিও আপলোড হওয়ার লগে লগে তোমালোকে নোটিফিকেশন বা মেসেজ পাই যাবা। আর প্লেলিস্ট হিসাবে ভিডিও হওয়ার কারণে চ্যানেল ভিডিও এটা থাকা ডেসক্রিপশন বক্সত ক্লিক করিবা, আর ডেসক্রিপশন বক্সত আটাইবোর ভিডিও লিঙ্ক দিয়ে আছে, অর্থাৎ প্লেলিস্ট দিয়ে আছে। জেনারেল ম্যাথমেটিক্স সাধারণ গণিতের প্লেলিস্ট লিঙ্ক দিয়ে আছে, তাত ক্লিক করলে গণিতের ভিডিও পাই যাবা। সায়েন্সত জেনারেল সায়েন্সত প্লেলিস্ট ক্লিক করলে বিজ্ঞানের ভিডিও পাই যাবা। এনেকৈ যাবা, এনেকৈ সকলোবোৰ ভিডিও লিঙ্ক ইয়াত দিয়া আছে, ইয়াৰ পৰা তোমালোকে ভিডিওবোৰ চাব পাৰা। সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল বিদ্যালয় অসমলৈ। আজি আমি এইখন ভিডিঅ'ত আলোচনা কৰিম টেক কুৱেশ্যনৰ বিষয়ে। টেক কুৱেশ্যন ইংৰাজী গ্ৰামাৰৰ টেক কুৱেশ্যন সম্বন্ধে আজি ভিডিঅ'টোত আলোচনা কৰা হ'ব। অৰ্থাৎ টেক কুৱেশ্যন আমি কেনেদৰে কুৱেশ্যন এটা টেক কৰিব পাৰোঁ, সেই বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে পলম নকৰাকৈ আজি আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টো। তো প্ৰথমতে জানিব লাগিব টেক কুৱেশ্যন মানে কি। টেক কুৱেশ্যন, হোৱাট ইজ এ টেক কুৱেশ্যন, টেক কুৱেশ্যন মানে কি, টেক কুৱেশ্যন মানে কি। চ' টেক কুৱেশ্যন মানে আমি ক'ব পাৰোঁ, টেক কুৱেশ্যন মানে হৈছে কুৱেশ্যন, কুৱেশ্যনৰ এক ধৰণৰ প্ৰকাৰ, প্ৰশ্ন সোধাৰ এটা প্ৰকাৰ। ঠিক আছে, যেনেকুৱা আমি পাইছোঁ স্পেচিফিক কুৱেশ্যনছ আৰু ইনভাৰ্টেড কুৱেশ্যন, যিবোৰ কুৱেশ্যনৰ এনচাৰ বা প্ৰশ্নৰ উত্তৰ আমি য়েছ বা ন' হয় বা নহয় শব্দ দুটাৰ দ্বাৰা আমি দিব নোৱাৰি, সেইবোৰ কুৱেশ্যনক কোৱা হয় স্পেচিফিক কুৱেশ্যন। যেনে হোৱাট ইজ ইয়'ৰ নেম, তোমাৰ নাম কি, হোৱাট আৰ ইউ ডুয়িং নাও, তুমি এতিয়া কি কৰি আছা, এইবোৰ হৈছে স্পেচিফিক কুৱেশ্যন। আৰু যিবোৰ প্ৰশ্নৰ উত্তৰ আমি হয় বা নহয়, য়েছ বা ন'ৰে দিব পাৰোঁ, সেইবোৰ কুৱেশ্যনক কোৱা হয় ইনভাৰ্টেড কুৱেশ্যন। যেনে আৰ ইউ ৱেল, আৰ ইউ এ ষ্টুডেণ্ট, ইজ হি এন ইঞ্জিনিয়াৰ, এই কুৱেশ্যনবোৰ হৈছে একো একোটা ইনভাৰ্টেড কুৱেশ্যন। ঠিক তেনেদৰে টেক কুৱেশ্যনো হৈছে কি, প্ৰশ্নৰ এটা ভাগ। এতিয়া টেক কুৱেশ্যন কৰাৰ উদ্দেশ্য কি, টেক কুৱেশ্যন কেতিয়া কৰা হয়? টেক কুৱেশ্যন এটা পৰিস্থিতিতেই কৰা হয় যেতিয়া আমি কোনো এটা তথ্য আমি জানো, কিন্তু তথ্যটোৰ বিষয়ে আমি নিশ্চিত নহয়, তেতিয়া আমি টেক কুৱেশ্যন কৰোঁ। যেনে মই অসমীয়াতে এটা বাক্য লৈছোঁ, সীতাই গান গাই আছে, গান গাই আছে, ঠিক আছে, সীতাই গান গাই আছে বা সীতাই এতিয়া গান গাই আছে, কমা নহয়নে, আমি কি কওঁ নহয়নে। তো নহয়নে কোৱাৰ কাৰণটো কি, তাৰ পিছত আমি এটা প্ৰশ্নবোধক চিন্তিছোঁ, সীতাই গান গাই আছে নহয়নে। এই যে নহয়নে বুলি ক'লোঁ, এই নহয়নেটো হৈছে টেক কুৱেশ্যন, কুৱেশ্যন টেক কৰা বুলি কোৱা হয়। অৰ্থাৎ সীতাই গান গাই আছে বুলি আমি জানো কিন্তু নিশ্চিত নহয়, সেইকাৰণে ছেকেণ্ড পাৰ্চন বেলেগৰ পৰা আমি কি কৰিব বিচাৰিছোঁ, তথ্যটো জানিব বিচাৰিছোঁ হয়নে নহয়। আৰু সেইটো জনাৰ কাৰণে যিটো প্ৰশ্ন সোধা হ'ব, যি ধৰণৰ প্ৰশ্ন কৰা হয় তাক কোৱা হয় টেক কুৱেশ্যন। এই হৈছে টেক কুৱেশ্যন, সীতাই গান গাই আছে নহয়নে। ঠিক আছে, আৰু এটা লৈছোঁ মই অসমীয়াত বাক্য, ৰাম এজন শিক্ষক নহয়, ৰাম এজন শিক্ষক নহয়, কমা হয়নে, হয়নে, ৰাম এজন শিক্ষক নহয়, হয়নে। যেতিয়া ৰাম এজন শিক্ষক নহয় ষ্টেটমেণ্টটো, উক্তিটো আমি জানো, তথ্যটো আমি জানো কিন্তু নিশ্চিত নহয় কাৰণে বেলেগৰ পৰা জানিব বিচাৰিছোঁ, সেইকাৰণে হয়নে বুলি কৈছোঁ। হয়নে, এইখিনি হৈছে টেক কুৱেশ্যন, ইংৰাজীত কোৱা হয় টেক কুৱেশ্যন।
গতিকে যেতিয়া বাক্য এটা এতিয়া স্বায়ত্ত নহয় আছে আৰু আমি টেক কুৱেশ্যনত কৰিছোঁ কি হয়নে, আগৰ বাক্যটোত যদি আমি লক্ষ্য কৰোঁ সীতাই গান গাই আছে, এইটো হয়বোধক বাক্যত আমি কি নহয়নে বুলি লিখিছোঁ টেক কুৱেশ্যনত। অৰ্থাৎ টেক কুৱেশ্যনটো কেনেকুৱা হয়, টেক কুৱেশ্যনটোত যদি বাক্যটো তথ্যটো যদি থাকে এফাৰ্মেটিভ চেণ্টেন্সত অৰ্থাৎ হয়বোধকত থাকে তেনেহ'লে তাৰ টেক কুৱেশ্যনটো হ'ব নেগেটিভ অৰ্থাৎ নহয়বোধক, আৰু যদি তথ্যটো নহয়বোধক হয় তেতিয়াহ'লে টেক কুৱেশ্যনটো হয়বোধক এফাৰ্মেটিভ হ'ব। এতিয়া ইংৰাজীটো বুজাত সহজ হ'ব, এতিয়া আমি ইংৰাজীলৈ আহোঁ। টেক কুৱেশ্যন তাৰ আগতে, টেক কুৱেশ্যনৰ আগতে কি আমি অক্সিলেৰী বা হেল্পিং ভাৰ্বসমূহ জানিব লাগিব বা বহুতেই জানো। কি আছিল, এম ইজ, আৰ, ৱাজ, ৱেৰ, কি আছে, হেভ, হেজ, হেড, ডু, ডাজ, চৰি, ডাজ, ডিড, ক্যান, কুড, উইল, উড, শ্যাল, শুড, মে, মাইট, মাস্ট, মে, মাইট, মাস্ট, নিড, টেয়ার, ইউজড টু, ওকে, এইবোৰ হৈছে কি স্পেচিয়েল ভার্ব, অক্সিলারি ভার্ব বা হেল্পিং ভার্ব। এতিয়া আমি সাধাৰণতে যিকোনো প্ৰশ্নবোধক বাক্য এটা বা সাধাৰণ বাক্য এটাৰ ক্ষেত্ৰত আমি কি কৰোঁ, আমি সাধাৰণ বাক্য এটাৰ ক্ষেত্ৰত যদি নেগেটিভ কৰিব লাগে ঠিক আছে, প্ৰব্লেম দি আছে, সাধাৰণ বাক্য এটাক যদি আমি প্ৰশ্নবোধক কৰিব লাগে আমি কি কৰিছিলোঁ, যদি তাত অক্সিলাৰি বা বি ভাৰ্ব থাকে এমৰ লগত নট বহাই দিম, ইজৰ লগত, ইজ থাকিলে ইজৰ লগত নট বহাই দিওঁ, আৰ থাকিলে আৰৰ লগত নট বহাওঁ, এনেকৈ। কিন্তু আমি যেতিয়া টেক কুৱেশ্যন কৰিব যাম, যদি আমি নেগেটিভত কৰিব লাগে অৰ্থাৎ চেণ্টেন্সটো এফাৰ্মেটিভ আছে তেনেহ'লে টেক কুৱেশ্যনটো কি হ'ব, নেগেটিভত হ'ব। গতিকে নেগেটিভৰ হোৱাৰ ক্ষেত্ৰত যদি বি ভাৰ্বৰ দৰকাৰ হয় তাতে তেতিয়াহ'লে আমি এম থাকিলে এম নট এনেকৈ লিখিলে ভুল হ'ব টেক কুৱেশ্যনত। টেক কুৱেশ্যনত সদায় শ্বৰ্ট ফৰ্ম লিখা হয়, নেগেটিভৰ শ্বৰ্ট ফৰ্ম লিখা হয়। শ্বৰ্ট ফৰ্ম কেনেকুৱা, অৰ্থাৎ এম নটক আমি কি বুলি লিখিম, এম নট, এম প্লাছ নট, ইয়াক এম এণ্ড বুলি লিখিম, এম এণ্ড, নটৰ অ' টো গুচি যায় তাৰ এটা অৰ্ধগম আহিব, এম এণ্ড, এম, এম নট, এম নেট, এম এণ্ড, ডো নট, টণ্ট, এনেকৈ আহি যাব, টণ্ট একেলগে আহি যাব, ইয়াত কোনো স্পেচ নাথাকে, আৰু নটৰ অ' টো গুচি যায় তাৰ ওপৰত এটা কমা আহি যাব, ইনভাৰ্টেড কমা, অৰ্ধগম আহি যাব, ছিংগল ইনভাৰ্টেড কমা, ঠিক আছে। ডিড প্লাছ নট তেনেহ'লে কি হ'ব, ডিডেণ্ট, ডিডেণ্ট শ্বৰ্ট ফৰ্ম, ডিড নটৰ শ্বৰ্ট ফৰ্ম ডিডেণ্ট। তাৰপিছত ইজ নট, ইজৰ লগত যদি নট বহে ইয়াৰ শ্বৰ্ট ফৰ্মটো কি হ'ব, এজেণ্ট, একেলগে এজেণ্ট, ৱাজ থাকিলে ৱাজ প্লাছ নট, ৱাজেণ্ট, ৱাজেণ্ট, ৱেৰ প্লাছ নট যদি থাকে ৱেৰেণ্ট, ৱেৰ, ৱেৰ নট, এই আমি শ্বৰ্ট ফৰ্মত কেনেকৈ লিখিম, এনেকৈ লিখিম, ৱেৰেণ্ট, চব একে থাকে খালি নটৰ অ'টো গুচি যায়, একেলগে আহি যায় আৰু
অ'ৰ ঠাইত কি হয় ঊৰ্ধকমা ছিংগল ইনভাৰ্টেড কমা পঢ়ে হেভ প্লাছ নট হেভ নট আমি কেনেকৈ লিখিম হেভেণ্ট একে থাকিব হেভেণ্ট ঠিক তেনেদৰে হেজ প্লাছ নট হেজেণ্ট ঠিক আছে হেড প্লাছ নট হেডেণ্ট ঠিক আছে তাৰপিছত কেন নট ইয়াক কেনেকৈ লিখাব শ্বৰ্ট ফৰ্মত কান্ট কেন নট কান্ট কুড নট কুড প্লাছ নট কুডেণ্ট হ্যাঁ কুডেণ্ট উইল প্লাছ নট উইল নট উইল নটক কেনেকৈ লিখে অন্ট ঠিক আছে অন্ট ঠিক তেনেদৰে উড উড নট যদি লিখিব লাগে একেই উডেণ্ট উড নট শ্বৰ্ট ফৰ্ম ঠিক আছে এনেদৰে আহি যাব তো মেইনখিনি আহি গৈছে ডু ডিড ডাজ ডাজ প্লাছ নট ডাজ প্লাছ নট আমি শ্বৰ্ট ফৰ্মত লিখিলে কেনেকৈ লিখিম ডাজেণ্ট একেলগে লিখি এনৰ ওপৰত এটা ইনভাৰ্টেড ছিংগল ইনভাৰ্টেড কমা এণ্ড টি ডাজেণ্ট ডাজ নট ডাজেণ্ট কেন নট কাণ্ট ড নট ডণ্ট এনেদৰে আহি যাব শ্বৰ্ট ফৰ্মবিলাক ঠিক আছে তো বেসিক্যালি এইবোৰ আহি যাব শ্বৰ্ট ফৰ্ম এই শ্বৰ্ট ফৰ্মখিনি আমি কি কৰিম টেক কুৱেশ্যন এটাত ইউজ কৰিম টেক কুৱেশ্যন এটাত আমি এই শ্বৰ্ট ফৰ্মবিলাক ইউজ কৰিম ঠিক আছে এতিয়া ইউএসবি প্রবলেম দি থাকে অলপ 1 মিনিট রব অলপ ঠিক আছে এতিয়া এতিয়া আমি টেক কুৱেশ্যন চাম এটা এক্সাম্পল লৈছোঁ চোৱা এড এ টেক কুৱেশ্যন টেক এ কুৱেশ্যন কুৱেশ্যনটো আছে টেক এ কুৱেশ্যন কুৱেশ্যন টেক কৰিব লাগে ৰাম ইজ ৰাইটিং এ লেটাৰ ৰাম ইজ ৰাইটিং এ লেটাৰ ফুল ষ্টপ ইয়াক আমি যদি টেক কুৱেশ্যন কৰিব লাগে তেনেহ'লে কেনেকৈ কৰিম প্ৰথমে আমি ফুল চেণ্টেন্সটো লিখিম ৰাম ইজ ৰাইটিং ৰাম ইজ ৰাইটিং এ লেটাৰ তথ্যখিনি হ'ল এতিয়া তথ্যখিনি যেন আমি নাজানো কাৰো পৰা ক্লেৰিফিকেশ্যন বিচাৰিছোঁ তেনেকুৱাকৈ আমি কি কৰিম টেক কুৱেশ্যন মাৰি দিম এটা কমা এটা দি আছোঁ ইয়াত ইজ আছে ইজৰ লগত কি হ'ব ইজৰ লগত নট হ'ব শ্বৰ্ট ফৰ্মত বহিব গতিকে কি হ'ব ইজেণ্ট ৰামৰ ঠাইত কি আহিব ইয়াত ইজেণ্ট ৰাম নাহে কাৰণ ৰামৰ একবাৰ ৰাম বহি গৈছে গতিকে ইয়াত কি আহিব প্ৰনাউন আহিব ৰামৰ সলনি যিটো প্ৰনাউন ইয়াত বহিব সেইটো হ'ব হি গতিকে ইজেণ্ট হি তাৰপিছত আমি কি দিম এটা মাৰ্ক অফ ইণ্টাৰগেশ্যন বা কুৱেশ্যন মাৰ্ক এটা বহাই দিম তেতিয়াহ'লে এইটো হৈ গ'ল টেক কুৱেশ্যন আমি টেক কুৱেশ্যন কৰিলোঁ ৰাম ইজ ৰাইটিং এ লেটাৰ টেক কুৱেশ্যনটো কেনেকুৱা ৰাম ইজ ৰাইটিং এ লেটাৰ কমা ইজেণ্ট হি
ৰাম ইজ ৰাইটিং এ লেটাৰ, ৰামে এখন চিঠি লিখি আছে, ইজেণ্ট হি, নহয়নে? ৰামে এজন চিঠি লিখি আছে, নহয়নে? এতিয়া এইটোৱে লৈছোঁ, ৰাম ইজ নট ৰাইটিং এ লেটাৰ, ইয়াত নেগেটিভ লৈছোঁ, ৰাইটিং এ লেটাৰ, ইয়াক আমি টেক কুৱেশ্যন কৰিব লাগে। আগৰ চেণ্টেঞ্চটো এফাৰ্মেটিভ আছিল, সেইকাৰণে ইয়াৰ টেক কুৱেশ্যনটো নেগেটিভ আহিছে, ইজেণ্ট আহিছে, ঠিক আছে, শ্বৰ্ট ফৰ্মত আহিছে, নেগেটিভ আহিলে শ্বৰ্ট ফৰ্মত আহিব। এতিয়া ইয়াত নেগেটিভত আছে, ৰাম ইজ নট ৰাইটিং এ লেটাৰ, বাক্যটো নেগেটিভ আছে, গতিকে ইয়াৰ যিটো টেক কুৱেশ্যনৰ মেইন পাৰ্টটো এফাৰ্মেটিভত আহি যাব। গতিকে গোটেইখিনি প্ৰথমে লিখিব লাগিব, ৰাম ইজ নট ৰাইটিং, ৰাম ইজ নট ৰাইটিং এ লেটাৰ, গোটেইখিনি লিখি তাৰপিছত এটা কমা দিব লাগিব, তাৰপিছত আমি টেক কুৱেশ্যন কৰিম। ইয়াত কি আছে, ইজ নট আছে, গতিকে ইজ নট, ইয়াত কি হ'ব, ইজ হ'ব, ইজ হি, দি মাৰ্ক অফ ইণ্টাৰগেশ্যন হৈ গ'ল, টেক কুৱেশ্যন হৈ গ'ল, ৰাম ইজ নট ৰাইটিং এ লেটাৰ, ইজ হি, ইজ হি, ৰামে এখন চিঠি লিখি থকা নাই, হয়নে? ৰামে এজন চিঠি লিখি থকা নাই, হয়নে? ৰাম ইজ নট ৰাইটিং এ লেটাৰ, ইজ হি, গতিকে এইটো হ'ল টেক কুৱেশ্যন। গতিকে টেক কুৱেশ্যন আমি এইটো ভালদৰে মনত ৰাখিব লাগিব, যদি চেণ্টেঞ্চটো এফাৰ্মেটিভ হয়, বোধক হয়, তেনেহ'লে টেক কুৱেশ্যনৰ মূল পাৰ, মূল ভাগৰ পাৰ্টটোত কি আহিব, নেগেটিভ আহিব, অৰ্থাৎ ইজ থাকিলে ইজ নট, ইজেণ্ট আহিব, ডো থাকিলে ডণ্ট আহিব, যিটো লাগে আৰু। আৰু যদি মূল চেণ্টেঞ্চটো যদি নেগেটিভ হয়, নহয় বোধক হয়, নট যোগ কৰা আছে ইতিমধ্যে বাক্যটোত, তেতিয়াহ'লে তাৰ মূল যিটো টেক কুৱেশ্যনৰ পাৰ্ট হ'ব, সেইটো হ'ব এফাৰ্মেটিভ বা হয় বোধক, ঠিক আছে। ঠিক তেনেদৰে ৰজত, ৰজত ইটছ ৰাইজ, ইয়াক টেক কুৱেশ্যন কৰিব লাগে, কেনেকৈ কৰিম, চেণ্টেঞ্চটো আছে ৰজত ইটছ ৰাইজ, এইখিনি আমি আগতে লিখিম, ৰজত, ৰজত ইটছ ৰাইজ, তাৰপিছত আমি কমা দিম, এতিয়া ৰজত ইটছ ৰাইজ, এই চেণ্টেঞ্চটো কি আছে, এফাৰ্মেটিভত আছে, গতিকে ইয়াৰ টেক কুৱেশ্যনটো কি হ'ব, নেগেটিভত হ'ব। ইয়াত ইটছ আছে, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, প্ৰেজেণ্ট ইনডিফিনিট টেন্স, গতিকে এতিয়া যিহেতু ইয়াত অক্সিলিয়াৰী ভাৰ্ব বা বি ভাৰ্ব, চৰি, অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব নাই, হা, তেতিয়াহ'লে আমি কি কৰিব লাগিব, ডো, ডাজ আৰু ডিড, এই তিনিটাৰ পৰা এটা আমি ইউজ কৰিব লাগিব, এই তিনিটাৰ সহায় ল'ব লাগিব, যেতিয়া নাথাকে তেতিয়া আমি এই তিনিটাৰ সহায় লওঁ। এই বাক্যটোৰ ক্ষেত্ৰত যিহেতু এছ আছে ইটছৰ লগত, গতিকে আমি ইয়াৰ ডাজ ল'ম, আৰু চেণ্টেঞ্চটো প্ৰেজেণ্ট, গতিকে ডো আৰু ডাজৰ পৰা আমি ছিলেক্ট কৰিব লাগিব, ইয়াত আহিব ডাজ, তো ডাজৰ লগত কি আহিব, নট বহিব, কেনেকুৱা নট, শ্বৰ্ট ফৰ্মৰ নট, ডাজেণ্ট, যিহেতু বাক্যটো হয় বোধক আছে, এফাৰ্মেটিভ আছে, চ' ডাজেণ্ট, ৰজতৰ ঠাইত আমি কি দিম, হি, তাৰ নাউন আছে, ইয়াত নাউন আছে, নাউন আছে, ইয়াত কি বহাব লাগিব, প্ৰ নাউন বহাব লাগিব, প্ৰ নাউন, তাৰপিছত আমি কি কৰিব লাগিব, এটা মাৰ্ক অফ ইণ্টাৰগেশ্যন, প্ৰশ্নবোধক চিন দিব লাগিব, তেতিয়াহ'লে এইটো হৈ যাব টেক কুৱেশ্যন। ৰজত ইটছ ৰাইচ, ৰজতে ভাত খায়, টেক কুৱেশ্যনটো কেনেকুৱা, ৰজত ইটছ ৰাইচ, ডাজেণ্ট হি, ৰজতে ভাত খায়, নহয়নে, অৰ্থাৎ তেওঁ নাখায়নে, এনেকৈ কৈছে, ডাজেণ্ট হি, তেওঁ নাখায়নে, নহয়নে, নহয় তেওঁ নাখায়নে, ডাজেণ্ট হি, বা নহয়নে বুলিও ক'লেও বাক্যটো প্ৰকাশ কৰিব, ক্ৰিয়ামূলক, যিহেতু আগতে ক্ৰিয়াৰ কথা আছে, কাম কৰা বুজাইছে। আৰু এটা লৈছোঁ, এইটোৱেই ৰজত, ৰজত আছিল, ৰাম নাছিল, ৰাম কৈ পেলালে নেকি, ৰজত ডাজ নট
eat rice. এইটো নেগেটিভ আছে। ইয়াক যদি আমি কি কৰিব লাগে, টেক কুৱেশ্যন কৰিব লাগে, কেনেকৈ কৰিম? আগতে গোটেইখিনি লিখিম, ৰজত ডাজ নট ইট রাইস, লিখার পিছত একটা কমা দিম, কমা দিয়ার পিছত আমি টেক কুয়েশন করিম। ইয়াত ডাজ নট আছে, নেগেটিভত আছে, গতিকে আমি ইয়াত কি করব লাগিব, নটটো বাদে কেবল ডাজটো আনিব লাগিব। ডাজ হি রজতর ঠাইত কি আহিব, হি আহিব, ডাজ হি, তারপর ইন্টারোগেশন মার্ক, প্রশ্নবোধক চিহ্ন, হয়ে গেল টেক কুয়েশন। রজত ডাজ নট ইট রাইস, ডাজ হি? সীতা, সীতা হ্যাজ, সীতা হ্যাজ রিটেন, সীতা হ্যাজ রিটেন এ পয়েম, সীতা হ্যাজ রিটেন এ পয়েম, সীতাই এখন কবিতা লিখিছে। ইয়াক যদি আমি টেক কুয়েশ্চন করব লাগে, প্রথমে কি করিম, গোটেইখিনি লিখিম বাক্যটো, সীতা হ্যাজ রিটেন এ পয়েম, তারপর একটা কমা আহিব, ইয়াত কি আছে, হ্যাজ আছে, অক্সিলারি ভার্ব আছে, গতিকে আমি হ্যাজ দিম। হ্যাজ কি হব, নেগেটিভত আহিব, হ্যাজেন্ট আহিব, হ্যাজেন্ট শর্ট ফর্ম। তারপর সীতা আছে কি নাউন, সীতার সলনি ইয়াত কি আহিব, যেহেতু ফেমিনিন জেন্ডার, স্ত্রীবাচক, গতিকে ইয়াত কি হব, সি আহিব, সীতা। আর মার্ক অফ ইন্টারোগেশন একটা আহিব, ঠিক আছে। সীতা, সীতা হ্যাজ রিটেন এ পয়েম, টেক কুয়েশনটো কেনেকুৱা, সীতা হ্যাজ রিটেন এ পয়েম, হ্যাজেন্ট সি, হ্যাজেন্ট সি, সীতা হ্যাজ রিটেন এ পয়েম, সীতাই এখন কবিতা লিখিছে, হ্যাজেন্ট সি, তাই লিখিছেন নহয়নে, বা তাই লিখিছেনে, তাই লিখা নাইনে, তাই লিখা নাইনে, তেনেকুৱা হ'ব, ঠিক আছে। তাৰপিছত বেলেগ এটা উদাহৰণ লৈছোঁ, ৰাম উইল গো টু স্কুল টমৰো, ইয়াক আমি টেক কুৱেশ্যন কৰিব লাগে, কেনেকৈ কৰিম, আগতে গোটেইখিনি যেনে আছে এনেকৈ লিখিম, ৰাম উইল গো টু স্কুল টমৰো, লিখাৰ পিছত শ্লাইটলি এটা কমা আহিব, কমা অহাৰ পিছত আমি কি ইয়াত উইল আছে, গতিকে ইয়াত কি আহিব, অন্ট আহিব, অন্ট শৰ্ট ফৰ্ম, অন্যটো শ্বৰ্ট ফৰ্ম অন্ট, ৰামৰ ঠাইত কি না, ৰামটো নাউন, ৰামৰ ঠাইত ইয়াত কি আহিব, হি আহিব, হি, আৰু এটা প্ৰশ্নবোধক চিহ্ন, তো ৰাম উইল গো টু স্কুল টুমৰো, ৱন্ট হি, ৱন্ট হি, তেওঁ যাবনে, তেওঁ নাযাবনে, ৰামে কালি স্কুললৈ যাব, তেওঁ নাযাবনে, ৱন্ট হি, এইটোৱে যদি আমি নেগেটিভ লওঁ, ৰাম উইল নট গো টু স্কুল, ৰাম উইল নট গো টু স্কুল টুমৰো, একেই বাক্য, টমৰ টমৰো টমৰো ডাবল আৰ অ' ডাব্লিউ, এতিয়া এইটোকে যদি আমি কৰিব লাগে কি হ'ব, ৰাম প্ৰথমে বাক্যখিনি আমি লিখিম, ৰাম উইল নট গো টু স্কুল, তাৰপিছত টমৰো, এইখিনি হোৱাৰ পিছত কমা দিম, ইয়াত উইল নট আছে, গতিকে ইয়াতে কি আহিব, উইল আহিব, নেগেটিভত আছে, ইয়াত এফাৰ্মেটিভত আহিব, কোনো প্ৰব্লেম নাই, ৰামৰ ঠাইত সি আহিব একেই, আৰু প্ৰশ্নবোধক চিহ্ন এটা আহিব,
সো রাম উইল নট গো টু স্কুল টমরো, ইয়াক যদি আমি টেক কুয়েশ্যন করব লাগে এনেকে হয়ে যাব, রাম উইল নট গো টু স্কুল টমরো, উইল হি, রামে অহাকালি বিদ্যালয় না যাব, তেও যাবনে, আমি সচরাচর এনেকুৱাই কৈ থাকোঁ। গতিকে আমাৰ নিজৰ ভাষাৰ লগত যেতিয়া আমি সংগতিখিনি বজাই ৰাখি যেতিয়া বুজিম কথাটো, তেতিয়াহ'লে সহজ হৈ যাব আৰু সহজতে বুজি পোৱা যাব। ঠিক আছে, বেলেগ বেলেগ টেন্সৰ এক্সাম্পল দি আছোঁ যাতে সহজে বুজা যায়। সীতা বট এ পেন, সরি, বট এ পেন ইয়েস্টারডে, ফুল স্টপ। সীতা বট এ পেন ইয়েস্টারডে, সীতাই যোৱাকালি এটি কলম কিনিছিল। ইয়াক যদি আমি কি করব লাগে, টেক কুয়েশ্চন করব লাগে, প্রথমে আমি কি করিম, গোটেইখিনি লিখিম, সীতা বট এ পেন, তাৰপিছত ইয়েষ্টাৰডে, যেনেকুৱা আছে তেনেকুৱা আমি লিখিম, লিখিলোঁ। লিখাৰ পিছত এটা কমা আহিব শ্লাইটলি, কমা অহাৰ পিছত কি হ'ব, ইয়াত আমি চাব লাগিব কি আছে, বট আছে, আৰু বট হৈছে বাই বাই মূল ভাৰ্বৰ পাষ্ট ফৰ্ম হৈছে বট, ঠিক আছে, পাষ্ট ফৰ্ম। গতিকে এতিয়া আমি কি কৰিব লাগিব, সহায় ল'ব লাগিব, কাৰ, ডিডৰ সহায় ল'ব লাগিব, কাৰণ পাষ্ট ফৰ্মত আছে ডো ডি ডো ডাজ ডি ডি ডিড, যেতিয়া অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব এবচেণ্ট থাকে তেতিয়া আমি তিনিটাৰ সহায় লওঁ। এইটো যিহেতু পাষ্ট টেন্সৰ বাক্য, পাষ্ট ইণ্ডিফিনিট, পাষ্ট যিকেই নহয় তো পাষ্ট টেন্সৰ বাক্য, হা, গতিকে আমি ইয়াত কি আনিব আনিব লাগিব, ডিড আনিব লাগিব, আৰু ডিডৰ লগত কি হ'ব, নট বহি যাব শ্বৰ্ট ফৰ্মত, ডিড এণ্ড হৈ যাব, যেহেতু বাক্যটো আছে এফাৰ্মেটিভত হয় বুধব। তো সীতা বট এ পেন ইয়েষ্টাৰডে, কমা ডিড এণ্ড শ্বি, সীতাৰ সলনি কি আহিব, সীতা আছিল নাউন, সীতা স্ত্রীলিঙ্গ, গতিকে ইয়াৰ সলনি কি আহিব, শ্বি আহিব, শ্বি ইয়াত প্ৰনাউন হিচাপে ব্যৱহাৰ হ'ব, শ্বি, আৰু প্ৰশ্নবোধক চিহ্ন এটা আহিব, ঠিক আছে। গতিকে আমি ইয়াৰ যি টেক কুৱেশ্যনটো পালোঁ, কি পালোঁ, সীতা বট এ পেন ইয়েষ্টাৰডে, didn't she, didn't she, সীতাই যোৱাকালি এটা এটি কলম কিনিছিল, তাই কিনা নাছিল নে, তাই কিনা নাছিল নে, didn't she, এইখিনিয়ে বুজাইছে তেনেকুৱা অৰ্থত, ঠিক আছে। এইটোৱেই আকৌ যদি নেগেটিভত লওঁ, একেটা বাক্যই, সীতা একেটা বাক্যই বুজাত সহজ হ'ব, সীতা, ইয়াত ডিড নট আহি আহি যাব আগতেই, সীতা ডিড নট বাই, সীতা ডিড নট বাই এ পেন, হয় না, এনেকৈ আহি যাব। এইটো যদি আমি নেগেটিভ কৰোঁ, সীতা ডিড নট বাই এ পেন ইয়েষ্টাৰডে, নেগেটিভ এফাৰ্মেটিভ বা ইণ্টাৰগেটিভ আমি কেনেদৰে কৰিব লাগে তাৰ এটা থূলমূল ধাৰণা মই আগবঢ়াইছোঁ, এটা ভিডিঅ' বনাইছোঁ, যদি চোৱা নাই চাব পাৰা। সীতা ডিড নট বাই এ পেন ইয়েষ্টাৰডে, ফুল ষ্টপ। ইয়াক আমি টেক কুৱেশ্যন কৰিব লাগে, প্ৰথমে আমি কি কৰিম, গোটেই বাক্যখিনি লিখিম, সীতা ডিড নট বাই এ পেন ইয়েষ্টাৰডে, ইয়েষ্টাৰডে, তাৰপিছত এটা কমা আহিব, কমা অহাৰ পিছত আমি এতিয়া টেক কুৱেশ্যন কৰিম, এতিয়া কি আছে, ডিড নট আছে, গতিকে ইয়াত কি আহিব, ডিড আহিব, খালি নটটো নাহে, নেগেটিভ আছে, ইয়াত এফাৰ্মেটিভ হ'ব। এতিয়া সীতা আছে, সীতাৰ ঠাইত আমি ইয়াত কি দিম, সীতাটো নিদিওঁ, শ্বি দিম, সীতাৰ সলনি তাৰ প্ৰনাউন, সীতাৰ প্ৰনাউনটো কি হ'ব, শ্বি, ডিড শ্বি, গতিকে এইখিনি হ'ব, আৰু এটা প্ৰশ্নবোধক চিন দিব লাগিব, তেতিয়াহ'লে টেক কুৱেশ্যন হৈ গ'ল, সীতা ডিড নট বাই এ পেন ইয়েষ্টাৰডে, ডিড শ্বি, ডিড শ্বি, সীতা ডিড নট বাই পেন ইয়েষ্টাৰডে, সীতাই এটি যোৱাকালি এটি কলম কিনা নাছিল, তেওঁ তাই কিনিছিল নে, ডিড শ্বি,
এইখিনি হল টেক কুয়েশ্যন। এই সেন্টেন্সটোর বাবে টেক কুয়েশ্যন, ঠিক আছে? ঠিক তেনেদরে দে আর প্লেয়িং ফুটবল, দে আর প্লেয়িং ফুটবল, প্রেজেন্ট কন্টিনিউয়াস টেন্স, দে আর প্লেয়িং ফুটবল, সিহঁতে ফুটবল খেলি আছে। ইয়াত যদি আমি টেক কুয়েশ্যন কৰিব লাগে, প্রথমে কি করিম, দে আর প্লেয়িং ফুটবল, ফুল সেন্টেন্স খিনি লিখি ললো, দে আর প্লেয়িং ফুটবল, এটা কমা দিম, দে আর প্লেয়িং ফুটবল, এতিয়া ইয়াত কি আছে, আর আছে, গতিকে কি হব, আর এন্ট আহিব, আর আছে, আর এন্ট আহিব, এফার্মেটিভত আছে, নেগেটিভত আহিব, আর এন্ট দে আছে, দেই আহিব, আর এন্ট দেই আছে, দেই আহিব, প্রনাউন হিসাবে আহিব। ইয়াত ইয়াত যদি দেইর সলনি রাম এন্ড রহিম থাকিলে এতেন, বা তেতিয়া হলো রাম এন্ড রহিমর সলনি ইয়াত দে আহিলেতেন, ইয়াতে ইতিমধ্যে দে আছে, গতিকে ইয়াত দে আহিব। ঠিক তেনেদরে আগৰ বাক্যবোৰত মই যেনেকুৱা লিখিছোঁ ৰাম ৰহিম, যিকে যিয়ে এক্সাম্পল নিছোঁ, ইয়াত সীতা আছে, ইয়াত সীতা আছে, ইয়াত সীতা নাথাকে, যদি সি সি থাকিল হয় তেনেহ'লে ইয়াতো সি আহিলহেঁতেন, সি আছে যদি সি আহিব, সি আছে অলৰেডি, প্ৰনাউন আছে, গতিকে তেতিয়াহ'লে আৰু প্ৰব্লেম নহয়। যদি নাউন থাকে তাক প্ৰনাউন কৰি দিব লাগিব, আৰু যদি অলৰেডি প্ৰনাউন থাকেই, সৰ্বনাম হৈ থাকেই, তেতিয়াহ'লে আৰু কৰাৰ দৰকাৰ নাই, সি সি দেই হ্যাঁ এনেকুৱা থাকিলে সেইবিলাক হব, ডাইরেক্ট আই যাব। তাৰপিছত মিষ্টাৰ বৰুৱা, আৰু এটা বাক্য ললো, মিষ্টাৰ বৰুৱা was not at home, Mr. Borua was not at home, Mr. Boruai ঘৰত নাছিল। ইয়াক যদি টেক কুৱেশ্যন আমি কৰিব লাগে, তেনেহ'লে কি কৰিম, প্ৰথমতে মিষ্টাৰ বৰুৱা গোটেইখিনি লিখিম, মিষ্টাৰ বৰুৱা was not at home, তাৰপিছত এটা কমা দিম, ইয়াত কি আছে, ৱাজ আছে, নট আছে, গতিকে কি আহিব, ইয়াত ৱাজ আহিব, আৰু মিষ্টাৰ বৰুৱাৰ ঠাইত কি আহিব, ইয়াত সি আহিব, আৰু এটা প্ৰশ্নবোধক চিন আহিব, মিষ্টাৰ বৰুৱা ৱাজ নট এট হোম, ৱাজ হি, মিষ্টাৰ বৰুৱাই ঘৰত নাছিল, তেওঁ আছিল নে, ৱাজ হি, ঠিক আছে। মীনা, মীনা এণ্ড টিনা ওয়ার প্লেয়িং ক্রিকেট, মীনা এণ্ড টিনা ওয়ার প্লেয়িং ক্রিকেট, অলপ টাপ দিলো, মীনা এণ্ড টিনা ওয়ার প্লেয়িং ক্রিকেট, এইটুক যদি আমি কি করব লাগে, টেক কুয়েশন করব লাগে, উই হ্যাভ টু টেক এ কুয়েশন, কি করব আমি, তেনা হলে আগতে গোটেইখিনি লিখিল, মীনা এণ্ড টিনা ওয়ার পাস্ট কন্টিনিউয়াস টেন্স, ওয়ার প্লেয়িং, ওয়ার প্লেয়িং ক্রিকেট, এটা কমা এটা দিম, ইয়াত কি আছে, ওয়ার আছে, গতিকে ওয়ার এন্ড হব, মানে ওয়ার নট, ওয়ার নট শর্ট ফর্ম ওয়ার এন্ড, ওয়ার এন্ড, এতিয়া মীনা এন্ড টিনা প্লুরাল ফর্মাত আছে, যদি কেবল মীনা থাকিল হয় বা কেবল টিনা থাকিল হয় আর ইয়াত ওয়াজ থাকিল হয়, ওয়াজ, মীনা ওয়াজ প্লেয়িং ক্রিকেট বা টিনা ওয়াজ প্লেয়িং ক্রিকেট, তেতিয়াহলে ইয়াত আমি কি দিলো হয়, সি দিলো হয়, যদি রাম রহিম মধু থাকিল হয় তেনে আমি সি দিলো হয়, তো ইয়াত প্লুরাল ফর্ম আছে, মীনা এণ্ড টিনা প্লুরাল ফর্ম হওয়ার কারণে ইয়াত কি হব, দেই হব, দেই, ওয়ারেন্ট দেই, আর একটা মার্ক অফ
ইন্টাৰগেশ্যন প্ৰশ্নবোধক চিন আহিব, ঠিক আছে, প্ৰশ্নবোধক চিন এটা আহিব। প্ৰশ্নবোধক চিনটো স্পষ্টকৈ দেখা পোৱা নাযায়, ইয়াতে গ্ৰাফিক্সৰ এটা এটা পেৰাবোলা ইয়াত আছে, এটা গ্ৰাফিক্সৰ আপোনালোকে চাই আছে, ওপৰেদি কাছৰ নিচিনা দেখা গৈ আছে, এতিয়া স্ক্ৰীন ৰেকৰ্ডত দেখা পাব নাই। হ'ব, মীনা এণ্ড টিনা ৱেৰ প্লেয়িং ক্ৰিকেট ৱেৰেণ্ট দে, মীনা আৰু টিনাই ক্ৰিকেট খেলি আছিল, সিহঁতে খেলি থকা নাছিল নে, এনেকুৱা এই নহওক, মই বেছি বেছি এক্সাম্পল দি আছোঁ যাতে কনচেপ্টটো ক্লিয়াৰ হয়, সেইকাৰণে এক্সাম্পলৰ দ্বাৰাই কনচেপ্টটো ক্লিয়াৰ হয়। কেৱল খালি নিয়ম শিকিলে নহ'ব, নিয়মৰ দ্বাৰা একো নহয়, নিয়ম ওপৰে দি নিয়ম মুখস্থ কৰিলে পিছত একোৱেই মনত নাথাকে। তো এক্সাম্পল চালে কেনেকৈ হয় ভালদৰে বুজি পালে এনেই মনত থাকি যাব, কি লওঁ আৰু এক্সাম্পল, প্ৰেজেণ্ট কণ্টিনিউৱাছ ল'লোঁ, পাষ্ট কণ্টিনিউৱাছ ল'লোঁ, প্ৰেজেণ্ট ইণ্ডিফিনিট, পাষ্ট ইণ্ডিফিনিটো লোৱা হৈছে, পাৰফেক্টো লোৱা হৈছে, মোটামুটি চব লোৱাই হৈছে আৰু। গীতা গীতা হেজ এ নিউ কাৰ, গীতা হেজ এ নিউ কাৰ, ইয়াক যদি আমি কি কৰিব লাগে, টেক কুৱেশ্যন কৰিব লাগে, গীতা হেজ এ নিউ কাৰ, কমা দি কি কৰিম, হেজ আছে হেজেণ্ট হ'ব, হেজেণ্ট, আৰু গীতাৰ ঠাইত কি হ'ব, গীতা নাউন, ইয়াৰ ইয়াত কি হ'ব নাউনৰ সলনি, গীতা নাউনৰ সলনি কি হ'ব, সি আহিব, সি, আৰু প্ৰশ্নবোধক চিহ্ন এটা আহিব, গীতা হেজ এ নিউ কাৰ, হেজেণ্ট সি, ঠিক আছে, মধু মধু কেন মধু কেন রান ভেরি ফাস্ট, মধুয়ে বড় বেগেরে দৌড়িব পারে, ইয়ার যদি আমি টেক কুয়েশন করব লাগে কেনেকে করি, মধু গোটেখিনি লিখিম আগতে, কেন রান ভেরি ফাস্ট, তারপর কমা এটা আহিব, এতিয়া কেনৰ ঠাইত কি আহিব, কাণ্ট আহিব, নেগেটিভ কাণ্ট, আৰু মধুৰ ঠাইত কি আহিব, সি আহিব, মধু কিন্তু ইয়াত বয় ল'ৰা, সেইকাৰণে সি দিছোঁ, কাণ্ট সি, মধু কেন ৰান ভেৰি ফাষ্ট, কাণ্ট সি, মধু কেন ৰান ভেৰি ফাষ্ট, মধুৱে বৰ বেগেৰে দৌৰিব পাৰে, টেক কুৱেশ্যন আহিছে মধু কেন ৰান ভেৰি ফাষ্ট, আৰু মধুৱে বৰ বেগেৰে দৌৰিব পাৰে, কাণ্ট সি, তেওঁ নোৱাৰেনে, কাণ্ট সি, তেওঁ নোৱাৰেনে, প্ৰশ্ন কৰা হৈছে, মানে তথ্যটো জানো কিন্তু নিশ্চিত নোহোৱাৰ কাৰণে বেলেগক বেলেগৰ পৰা কি কয় কনফাৰ্মেশ্যন মানে জানিব বিচাৰিছে, সেইকাৰণে কুৱেশ্যন টেক কৰা হৈছে, এইটো উদ্দেশ্যতে কুৱেশ্যন টেক কৰা হয় আৰু বেলেগ উদ্দেশ্য নাই কুৱেশ্যন টেক কৰাৰ। রীতা কুড রীতা কুড বাই দ্য কার, রীতাই গাড়িখন কিনিব পারিলে পারিলেহেতেন, রীতা কুড বাই দ্য কার, ইয়াক যদি আমি কি করো টেক কুয়েশন টেক করো, তেনেহলে রীতা টেক কুয়েশন যদি করিব লাগে, রীতা কুড বাই দ্য কার, কমা আহিব, তাৰপিছত কোড আছে, কোডেণ্ট আহিব, কোড নট, কোড নটৰ শ্বৰ্ট ফৰ্ম আহিব, আৰু কি আছে ৰীতাৰ চাইড কি আহিব, ইয়াত চি আহি যাব, লগতে এটা প্ৰশ্নবোধক চিন এটা আহি যাব, এনেকৈ, গতিকে এনেকৈ আমি যিকোনো বাক্যৰ কি কৰিব পাৰোঁ, কুৱেশ্যন টেক কৰিব পাৰোঁ, টেক কুৱেশ্যন কৰিব পাৰোঁ। আৰু এটা বাক্য লৈ আছোঁ, দ্য বাৰ্ডছ আৰ ফ্লাইং ইন দ্য স্কাই, দ্য বাৰ্ডছ আৰ ফ্লাইং
in the sky. The birds are flying in the sky. Full stop. একটা কুয়েশন করিব লাগে আগতে গোটেখিনি লিখিব লাগিব আমি দ্য বার্ডস আর ফ্লাইং ইন দ্য স্কাই তারপিছত একটা কমা আহিব ইয়াত ঠাই নহব কিজানি তলত লিখি আছো ইয়াছে আর আছে গতিকে আরেন্ট আরেন্ট আৰু বাৰ্ডছ দ্য বাৰ্ডছ প্লুৰেল ফৰ্মত আছে বহু বচনত আছে সেইকাৰণে দে আহিব আৰ এণ্ড দে আৰু কুৱেশ্যন মাৰ্ক এটা আহিব মাৰ্ক অফ ইণ্টাৰগেশ্যন এটা আহিব দ্য বাৰ্ডছ আৰ ফ্লাইং ইন দ্য স্কাই আৰ এণ্ড দে চৰাইবোৰে আকাশত উৰি আছে সিহঁতে উৰি থকা নাইনে এইটো হ'ল টেক কুৱেশ্যন বাছ চিম্পলি নহয়নে বুলি ক'লেও হ'ব নহয়নে ঠিক আছে ক্ৰিয়ামূলক নহয়নে বুলি ক'লে ক্ৰিয়ামূলক বাক্যৰ ক্ষেত্ৰত মূল ক্ৰিয়া থকা তেতিয়াহ'লে অলপ স্পষ্ট কম হয় সেইকাৰণে মই গোটেইখিনি কওঁ সিহঁতে উৰি থকা নাইনে নহয়নে বুলি ক'লেও শুদ্ধ হ'ব অসুবিধা নাই একো যিহেতু বাক্যটোত আমি ফুল আগতে লিখি লৈছোঁ ইয়াত কি ঘটনাটো জড়িত হৈ আছে লাষ্ট আৰু এটা কিবা এক্সাম্পল লৈ আছোঁ কি লওঁ It has been raining since morning. ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে লৈ চাওঁ এইটো কৰিব পৰা যায় নেকি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স ইট হেজ বিন ৰেইনিং সিন্স মৰ্ণিং এইখিনি আমি লিখিলোঁ এতিয়া এটা কমা এটা দিলোঁ ইট হেজ বিন হেজেণ্ট ইট হেজেণ্ট ইট হেজেণ্ট ইট ঠিকে আছে হেজেণ্ট ইট ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং হেজেণ্ট ইট নহয়নে গতিকে এইটো হ'ল টেক কুৱেশ্যন টেক কুৱেশ্যন ঠিক আছে যেতিয়া তাত মেইন ভাৰ্ব থাকে আৰু হেল্পিং ভাৰ্ব নাথাকে তেতিয়া আমি কি কৰোঁ ডো ডাজ বা ডিডৰ সহায় লওঁ আমি কৰিছোঁ ইতিমধ্যে তথাপিও আৰু এটা বাক্য মই দেখাই দি আছোঁ আৰু এটা বাক্য লৈছোঁ প্ৰেজেণ্ট পাৰ্ট প্ৰেজেণ্ট ইণ্ডিফিনিটৰ লগ ঘূৰা যাব পাষ্ট ইণ্ডিফিনিটৰ লগ ঘূৰা যাব প্ৰেজেণ্ট ইণ্ডিফিনিটৰ লৈছোঁ সীতা ছিংছ এ ছং বুঝিছ সীতাই এটি গীত গায় হেভিছ ইউ ইলেকশ্যন ইয়াক যদি আমি টেক কুৱেশ্যন কৰোঁ সীতা ছিংছ এ ছং কমা দিব লাগিব ইয়াত যিহেতু অক্সিলিৰ ভাৰ্ব নাই আৰু ছিংছ আছে অৰ্থাৎ বাক্যটো অলপ গম পাব লাগিব যে প্ৰেজেণ্টত আছে গতিকে আমি ইয়াত কি আনিম ডো বা ডাজ আনিম ইয়াত ডাজ আহিব যিহেতু ছিঙৰ লগত এজ যোগ হৈছে ইয়াত থাৰ্ড পাৰ্চন ছিংগুলাৰ থকাৰ কাৰণে গতিকে আমি ডাজ আনিব লাগিব ডাজৰ পিছত চিতাৰ ঠাইত কি আহিব প্ৰনাউন চি আহিব ডাজ চি আৰু প্ৰশ্নবোধক চিহ্ন দিব লাগিব সীতা ছিংছ এ ছং কমা ডাজ শি হৈ গ'ল টেক কুৱেশ্যন ঠিক আছে আৰু এটা লৈছোঁ ৰাম ৰট এ লেটাৰ ৰট এ লেটাৰ পাষ্টত লৈছোঁ ৰট এ লেটাৰ ৰামে এখন চিঠি লিখিছিল ফুল ষ্টপ ইয়াক যদি আমি টেক কুৱেশ্যন কৰিব লাগে তেনেহ'লে কেনেকৈ কৰিম আগতে লিখিম গোটেইখিনি ৰাম ৰট এ লেটাৰ কমা ইয়াতে ৰট আছে গতিকে ডিড আহিব আৰু লগতে এফাৰ্মেটিভত আছে ঠিক আছে চৰি ইয়াত অলপ ভুল হৈ গ'ল মোৰ ওপৰত হা ইয়াত কি হ'ব ডাজেণ্ট আহিব ডাজেণ্ট ডাজেণ্ট চি নট আহিব হয় না এফাৰ্মেটিভত আছে নেগেটিভত আহিব ডাজেণ্ট চি ইয়াতো ডিডেণ্ট কি আহিব ডিডেণ্ট হি
ডিডেন্ট হি আহিব, ঠিক আছে। ৰাম ৰ টেলে তাৰ ডিডেন্ট হি, সীতা সিং সে সং, সীতা সিং সে সং ডাজেন্ট শি। গতিকে এনেদৰে আমি যিকোনো বাক্যৰে কি কৰিব পাৰোঁ, কুৱেশ্যন টেক কুৱেশ্যন কৰিব দিলে আমি টেক কুৱেশ্যন কৰিব পাৰোঁ। বা এটা কথাই ভালদৰে মনত ৰাখিব লাগিব, যদি বাক্যটো এফাৰ্মেটিভত থাকে, এফাৰ্মেটিভত থাকে বাক্যটো, মূল বাক্যটো এফাৰ্মেটিভতে থাকিব, কিন্তু তাৰ লগত যিটো টেক কুৱেশ্যন প্লাছ হ'ব, যিখিনি আমি এজেণ্ট বা যিখিনি আমি কমাৰ পিছত লিখিম, অৰ্থাৎ টেক কুৱেশ্যন মূল পাৰ্টখিনি যেতিয়া আমি লিখিম, সেইটো আমাৰ সদায় নেগেটিভত আহিব, আৰু কেৱল নেগেটিভতে নাহিব, সেইটো শ্বৰ্ট ফৰ্ম নেগেটিভত আহিব, ফুল ফৰ্ম নাই, শ্বৰ্ট ফৰ্ম। আৰু যদি বাক্যটোৱে নেগেটিভত থাকে, তেনেহ'লেতো কথাই নাই, প্ৰব্লেমেই নাই। নেগেটিভত থাকিলে তাৰ লগত যিটো আমি কি কৰি হেৰি কৰিম, সেইটো এফাৰ্মেটিভত আহিব, যিটো আমি টেক কুৱেশ্যনৰ মূল পাৰ্ট পাম, সেইটো এফাৰ্মেটিভত আহিব। এই দুটা নিয়ম মনত ৰাখিলেই হ'ল, আৰু নেগেটিভৰ শ্বৰ্ট ফৰ্ম কেইটা মনত ৰাখিলেই হ'ল, ঠিক আছে। আৰু কেনেদৰে বাক্য এটাক ইণ্টাৰগেটিভ কৰিব লাগে মই শিকাইছোঁ ইতিমধ্যে, এফাৰ্মেটিভ নেগেটিভ আৰু এটা ভিডিঅ' বনোৱা হৈছে, যদিও ইমান বিতংক নহয় তথাপি বহুত বিতংকেই আছে, তাত চালে গম পাই যাবা। সেই সেইটো প্ৰথমে চাই ল'ব পাৰা যদি এনেকৈ ডাইৰেক্ট বুজি নোপোৱা, ঠিক আছে, কিবা প্ৰব্লেম থাকে যদি। গতিকে এই কথাটো ভালদৰে মনত ৰাখিলে হ'ল, এফাৰ্মেটিভৰ ঠাইত নেগেটিভ শ্বৰ্ট ফৰ্ম আহিব, টেক কুৱেশ্যনৰ ঠাইত, আৰু নেগেটিভত যদি থাকে মূল বাক্যটো, মূল চেণ্টেন্সটো, মূল কথাখিনি, তেতিয়াহ'লে তাত কি হ'ব, এফাৰ্মেটিভত আহিব টেক কুৱেশ্যনটো। এইখিনি মনত ৰাখিলে যিখিনি কৰা হ'ল আৰু সেইখিনি ভালদৰে অলপ যদি বুজি পোৱা, তেনেহ'লে টেক কুৱেশ্যনত মই ভাবোঁ আৰু কোনো প্ৰব্লেম থাকিব নালাগে। যদি তাৰ তথাপিও যদি কিবা কুৱেশ্যন থাকে, কোনোবা কমেণ্টত জনাব পাৰা, যিমানখিনি পাৰা যায় তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম। আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' কি হৈ থাকে তোমালোকৰ উপকাৰত আহে, তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, আৰু লগতে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আজি এইখিনি শিকিবলগীয়া আছিল, ক'বলগীয়া আছিল, আৰু এইখিনিতে আমি আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত আমি ইংলিছ গ্ৰামাৰৰ টেন্সৰ বিষয়ে আলোচনা কৰিম, অৰ্থাৎ টেন্স আমি আৰম্ভ কৰিম, এটা এটাকৈ বিতংকৈ আলোচনা কৰিম। গতিকে চেনেলটো ছাপোৰ্ট কৰিবলৈ নাপাহৰিবা। সকলোকে ধন্যবাদ জনাই আজিৰ কাৰণে ভিডিঅ'টো সামৰি পেলাইছোঁ। ধন্যবাদ, জয় অসম।